নতুন ভিডিওলৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ আৰু এই ভিডিঅ'টোৰ টপিকটো হৈছে যে আপোনালোকৰ যিকোনো উইছ পইচা ৰিলেটেড হওক, জব ৰিলেটেড হওক, পৰীক্ষা ৰিলেটেড হওক, ৰিলেশ্যনশ্বিপ ৰিলেটেড হওক, যিকোনো উইছ যদি আপোনালোকে ফুলফিল কৰিব বিচাৰিছে তেনেহ'লে এটা চেণ্টেঞ্চ মই আজি দিম। সেই চেণ্টেঞ্চটো যদি আপোনালোকে চাণ্টিং কৰি থাকে লাইফত এনি টাইম মেজিক দেখা পাব। আৰু সেই চেণ্টেঞ্চটো হৈছে উলফ মেজিক বিগিনছ নাও, উলফ মেজিক বিগিনছ নাও। কেইবাৰ চাণ্টিং কৰিম, বহি কৰিম, থিয় হৈ কৰিম, গা ধুই উঠি কৰিম, গা নোধোৱাকৈ কৰিম, একো নাই। যেতিয়াই সময় পায়, যেতিয়াই ইচ্ছা যায় তেতিয়াই চাণ্টিং কৰক, উলফ মেজিক বিগিনছ নাও। আৰু লাইফত সাংঘাতিক মেজিক আপোনালোকে দেখা পাব। থেংক ইউ।